বন্ধু বান্ধবী সকল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অসম বাৰ্তা চেনেলৰ অন্য এটা ভিডিঅলৈ। বন্ধু বান্ধবী সকল আপোনালোকে বাৰু চিনি পাইছেনে আমাৰ এই লাজুকীয়া খুৰীজনী? হয় বন্ধু বান্ধবী সকল, অসমৰ বৰ্তমান সময়ৰ জনপ্ৰিয় কণ্ঠশিল্পী সুনীতা পাটৰ। বন্ধু বান্ধবী সকল, কালিৰ দিনটোতে ৰাভা দিৱসৰ দিনা সুনীতা পাটৰ কণ্ঠত পাণ পাই উঠা এটা ৰাভা গীত আপোনালোকৰ মাজলৈ মই আজিৰ ভিডিঅ'টোৰ যোগেদি আগবঢ়াবলৈ লৈছোঁ। আশা কৰোঁ আপোনালোকে গীতটি শেষৰলৈকে শুনিব আৰু আপোনালোকৰ মতামতবোৰ আগবঢ়াব। সুনীতা পাৰ কণ্ঠত পাণ পাই উঠা ৰাভা গীতটি শুনি কেনেকুৱা লাগিলে? তো বন্ধু বান্ধবী সকল, আহক আৰম্ভ কৰোঁ আমি আমাৰ আজিৰ ভিডিঅ'। মোৰ মিনতি তৰা হয় যদি তোমাৰ আকাশ শুভ, জয় সাগৰৰ বুকুৰ মাজত উঠে সকলোৰে ধল, মলয়াই তোলে হিয়া ভগা সুৰ কৰুণ বিননিৰ। জয়ানা জয়ানাই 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 জয়ানাই। তেজৰ তুপাল চকুলো লাল, নয়নৰ পাহি ফালি জালিৰে দীপালি, বুকুৰ গনি জালি পাৰতে সাজিলে স্মৃতিৰ দেউল, প্ৰেমৰ সুৰভি ঢালি স্বামীক তৰিলে, দেহক ৰাখিলে নিজকে তেজিলে বুলি। জয় দেউলৰ শিল তোলালে সোণৰ গৰিমাবোৰ, আজিও কলিয়ে কলচিত বহি তোলে বিননি জয়ানাই জয়ানাই। অসমীয়াই চেনেহৰ যি সতি জয়মতিনাই, জয়ানাই জয়ানাই জয়ানাই। উঠা অসমৰ গাভৰু ছোৱালী, জাগা অসমীয়া দল, আজিও জয়াই হিয়াতে আছে নুতুলি বাটে নেৰু। জয়ানা জয়ানাই
তো বন্ধু বান্ধবীসকল আজিৰ ভিডিওটো ইমানে। যদিহে ভিডিওটো চাই ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব আৰু আপোনালোকৰ মতামতবোৰ এই ভিডিওটোৰ কমেণ্ট বক্সত জনাবলৈ কিন্তু একেবাৰে নাপাহৰিব আৰু লগতে আপোনালোকৰ পৰিয়াল তথা বন্ধুবৰ্গৰ মাজত অলপমান ভিডিওটো শ্বেয়াৰ কৰি দিব। আৰু যদি কোনোবা আজি আমাৰ চেনেলত নতুনকৈ আহিছে, আমাৰ ভিডিঅ' প্ৰথমবাৰৰ বাবে চাইছে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ছাবস্ক্ৰাইবৰ কাষত থকা ঘণ্টাটো বজাবলৈ কিন্তু একেবাৰে নাপাহৰিব। এই ঘণ্টাটো বজালে আমাৰ আগন্তুক ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমেই পাব। তো বন্ধু বান্ধৱীসকল, আকৌ এটা নতুন ভিডিঅ' সৈতে আপোনালোকক আকৌ এবাৰ লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানেই।